তই কাই আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মানে প্ৰথম এক্সপিৰিয়েঞ্চ হ'ব এইটো আজি যিটো ভিডিঅ' বনাবলৈ গৈ আছোঁ আজি এক্সোৱেলি মানে মই সেই দিনটো মানে মই হাজিৰা কৰিম ঠিক আছে ত' মই কথা পাতিছিলোঁ একচুৱেলি যাৰ লগত আহিছোঁ মানে তো এক দিনত তিনিশ তিনিশ টকা দিম বুলি কৈছে মোৰ নালাগে কৈছোঁ মোক দুইশ টকা দি ল' হ'ব বাছ মোক মাংস এতিয়া ভাতটো খুৱাই দিব ত' আজি মই পূৰা এক্সপিৰিয়েঞ্চটো ল'বলৈ ট্ৰাই কৰিম আৰু আপোনালোককো জনাম যে এজন সদায় ডেইলি হাজিৰা কৰি খোৱা মানুহে কেনেকৈ থাকে আৰু কি হয় তাৰ মনত কি চলি থাকিব পাৰে ব'লক তেতিয়া অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ সেইফালে এক্সোৱেলি আজি এতিয়া মানে প্ৰথমতে আমি বাঁহ কাটিবলৈ আহিছোঁ মানে তো বাঁহটো কাটিব লাগে গোটেই দিনটো বাঁহ কাটিব লাগিব কাণত নিনি আকৌ গাড়ীত উঠাব লাগিব গাড়ীত উঠাই আকৌ জেগাত পেলাবগৈ লাগিব তো সেইটোৱে আজি মোৰ কাৰণে কাম তো দিনটো কাটো যিমান পাৰোঁ কাটিব লাগিব অলমষ্টতো চল্লিছ পঞ্চাছটা বাঁহ অলপ মানে দৰকাৰ আছে এক্সোৱেলি ত' চাওঁ কি হয় কেনেকৈ কিমান কৰিব পাৰোঁ বক বাকীখিনি আপোনালোকক দেখাইছোঁ বলক বলক এইবোৰ বাঁহনি এইখন এইবোৰ গোটেই বাঁহ আছে এইফালে বাঁহ এইফালেও বাঁহ চবফালে বাঁহেই বাঁহ এইবোৰ ত' আমি চবে মিলি এতিয়া বাঁহ কাটি আছো এইজন আমাৰ ওপৰলৈ চকা কেইজন মালিকা কাটি আছো এইটো আমাৰ বিনোদ ভাই হাই কৈ দিয়া আজি আহি গলো আমি তাৰপিছত এইফালে আমাৰ বাবু দাদো আৰু হাইতো লুকাই আছে বাহটো কাটো আমি ধুনীয়াকৈ মজা একে ঘাপে চিঙিছে আপোনালোকৰ কাৰ কাৰ ঘৰত বাঁহ আছে জনাবলৈ নাপাহৰিব ঠিক আছে একচুৱেলি আমাৰ অসমীয়া মানুহ প্ৰতি ঘৰতে বাঁহ গছ পাবই আমাৰ নিজৰ ঘৰতো আছে বাঁহ গছ কলগছ টেঙা গছ সেইবোৰ চবতে আছে তো আপোনালোকৰ কাৰ কাৰ ঘৰত বাঁহ গছ আছে মোক জনাবলৈ নাপাহৰিব বাঁহজোপা একচুৱেলি গছ নহয় মানে বাঁহজোপা ঘাঁহজাতীয় গছ যোনটো মানে চবতকৈ ফাষ্টেষ্ট গ্ৰ' হয় বুলি কয় পোৱা মতে আৰু মই কিন্তু মানে আপোনালোকে যদি জানে মোৰ যদি কিবা ভুল হৈছে নহয় আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব ঠিক আছে পৰা নাই গৰম উঠিছে কম ভাগৰ লাগি গৈছে আপোনালোকৰো এটা মানে এক্সপিৰিয়েঞ্চ দিবৰ কাৰণে এইখিনি কৰি আছোঁ বেলেগ একো নাই এক ঘণ্টামান হৈ গ'ল আমি পাঁচটামান মানে উলিয়াব পাৰিছোঁ বা হালত খাৰাব লাগিছে পিয়াহটো মানে খতৰনাক পিয়া লাগিছে ত' সঁচাকৈ এইটো টাফ হয় একচুৱেলি ত' আমি জীৱনত কিবা এটা পাবলৈ কষ্ট কৰিবই লাগিব মানে যদি আমি ত্ৰিছটাও বাঁহ কাটো তেতিয়া যদি ছটা গ'লে আৰু এইফালে চৌবিছটা আছেগৈ বিনোটো ভাগৰি গৈছে কষ্ট আছে বাঁহ নোলাইহে নোলায় বাঁহটো উলিয়াবলৈ আমি তিনিটা চাৰিটা মানুহে টানিব লগা হৈছে এক্সোৱেলি ৰাতিপুৱাই ভাত কেইটামান খাই অহা ৰাতি থাকি গৈছিলে মানে ৰাতি কেইটামান ভাত থাকি গৈছিলে তো ৰাতিপুৱা মানে গৰম পানী অকণমান দি আলু এটা তাতে মানে কি কয় বইল কৰি দিলোঁ আৰু বইল কৰি নিমখ অকণমান দি তেনেকৈ খাই আহিছোঁ তো এতিয়া ভালকৈ খাব লাগিব তো বাঁহখিনি আমি ধুনিয়াকে ওলিও তো ইমানকে তো দেখুয়া না থাকো আপনা বোর হয়ে যাব তো তো খানা খানাছানা বনাওতে আমরা অলপ দেখাম আৰু আৰু ভিডিও বৰ বেছি বেশি লম্বা নকুর আর আপনাকে টেনশন ন লব ও বডি দা ও দো কোরে নি দো কাম কর 200 টাকা দে আর 50 টাকা কাট ওভার এক্টিং কে وجہ সে এই বৰ দিগদাৰ চত কষ্ট প্ৰাইজ দুখ পাই গ'লো তো একো নাই এইবোৰ জীৱনত হৈয়ে থাকিব তিনিশ টকাৰ কাৰণে কাম কৰাটো বৰ এটা ইজি কাম নহয় মানে একচুৱেলি ইয়াত কাটিলে ত' এটলিষ্ট আমি মানে যিবোৰ মানে আমাৰ ঘৰত যিবোৰে হাজিৰা কৰিবলৈ যায় তাহাঁতি একচুৱেলি বহুত কষ্টত থাকে ত' আমি যিমান পাৰোঁ তাহাঁতক মানে তই ময়কে কথা নাপাতি বা আমি বেয়াকৈ ব্যৱহাৰ নকৰি তাহাঁতৰো একচুৱেলি বহুত কষ্ট হয় জীৱনটো মানে জীয়াই থাকিবৰ কাৰণে ত' নিজে ফিল কৰিছোঁ আজি ইমানখিনি কাম কৰি আছোঁ আৰুতো বাকী আছেই বহুত ত' এটলিষ্ট সদায় সেই যিখিনি মানুহে সদায় কাম কৰি থাকে তো তাহাঁতক আপোনালোকে ৰেচপেক্ট কৰিব ঠিক আছে বৌ ভোক লাগিছে ভাল লাগিছে ৰাতিপুৱা এইট থাৰ্টিতে ভাত খাব অহা এতিয়া অলম'ষ্ট টু থাৰ্টি হৈ গ'ল একো খাব পৰা নাই পানী খাইছোঁ তাৰ বাহিৰে একো নাই কাম কৰি কৰি ভাগৰ লাগি গৈছে একচুৱেলি ছাইডতে কুঁহিয়াৰ বাৰী আছে মানে আমি কুঁহিয়াৰ বাৰীলৈ আহিছোঁ বৰ চবেই ইয়াত কুঁহিয়াৰ মানে খেতি কৰে এইফালে সৰিয়হ ধুনীয়াকৈ তো আমি কুঁহিয়াৰ কাটিব পাৰোঁ নেকি এডাল খাব পাৰোঁ নেকি চাবলৈ আহিছোঁ ঠিক আছে ত' ভাগৰ লাগিলে ভাবিলোঁ মাজতে অকণমান ব্ৰেক লৈ যাওঁ একো দুপৰীয়া চাহটো নাপালোঁ মানে চাহ নোপোৱা নে কুঁহিয়াৰ অকণমান ৰস খাই ৰৈ থ'ম বিনতে খানা বনাই আছে গাহৰি আৰু ঔটেঙা মজাকৈ বনাব লাগিব ঔটেঙাটো আমি এনেকৈ কাটিছোঁ জলকীয়া জলকীয়া পিঁয়াজ গাহৰি মাংসৰ লগত বনাই বা অলমষ্ট এতিয়া আমাৰ পোন্ধৰডালমান কটা হৈছে তো ব'ম ভোক লাগি আছে তোক ক'লোৱে তো যিমান পাৰোঁ জল্দি জল্দি কাটো ভাত খাবলৈ আহি গ'লগা হৈছে একচুৱেলি মানে কি আৰু তিনিটা বাজি গ'ল এতিয়া ভাত খাবলৈ আহিছোঁ এইফালে চব্জি বনি আছে এই গোটেই পিনত ত ভাতটো খাই লওঁ ঠিক আছে তেতিয়াহে যদি এনাৰ্জিটো পাওঁ বাঁহ কাটি হৈ গ'ল একচুৱেলি ধুনীয়াকৈ কাটিলোঁ তো গাই পইচা দিলে মানে এইটো পইচা এক্সোৱেলি ইয়াত দুশ টকা আছে মানে মনটো ভাল লাগিছে এক্সোৱেলি মোৰ ফাৰ্ষ্ট ইনকাম হয় এইটো এ কি ক'ম মনটো বহুত দুখ লাগি গৈছে এবাৰ ভালো লাগি গৈছে ন এই দুশ টকাটো মোৰ কাৰণে মনটো মনত থাকিব এই গোটেই দুশ টকাটো মোৰ আই এম হেপ্পী আজিলৈ ভিডিঅ'টো ইয়াতে সামৰি দিছোঁ তো আকৌ এটা নতুন ভিডিঅ'ত লগ পাম ত' ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব যদি অলপ হ'লেও ভাল পাইছে তেতিয়া লাইক এটা মাৰি যাব আৰু যদি কিবা যদি বেয়া পাইছে বা ভাল লগা নাই কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব তো এনেকেই আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আৰু এনে আজি এক্সপিৰিয়েঞ্চ এটা দিবলৈ গলো মানে এজন মানে হাজিৰা কৰা মানুহৰ দিনটোত কেনেকুৱা হৈ থাকে এক্সুয়ালি বহুত এটা বেয়া এক্সপিৰিয়েঞ্চ বেয়ানো কি আৰু বহুত কষ্ট মানে বহুত দেৰিকে এতিয়া আমি ভাত খাবলে পাইছোঁ তাহাতর আৰু হৈ হয়ে যায় কি আপোনালোকে আপনাদের কৰিব তেনেকুৱা কাম কৰা মানুষ সদায় ভালকে কৰিব করব আৰু বৰ বিশেষ কৰি নাথাকোঁ তো ইমানতে কৈ সামৰণি মাৰিছোঁ আকৌ এটা নতুন লগ পাম টিল সকলো ভালে থাকিব কুশলে থাকিব এণ্ড বাই বাই